ইলেকশ্যন কমিশনে আমাৰ যিটো 2021 এছেম্বলি ইলেকশ্যনৰ আমাৰ যিটো এনাউন্সমেণ্ট কৰিছে, আমাৰ MCC বলুকৰ কণ্ডাক্ট লাগু হৈছে। আৰু আমি যোৱাকালি যেতিয়া ঘোষণা কৰিছে তাৰ লগে লগে আমি আমাৰ যিসকল চক্ৰ বিষয়া আছে, চক্ৰ বিষয়াসকল যিমানবিলাক মানে আমাৰ যিবিলাক হোৰ্ডিংছ আছিলে বা আমাৰ গভৰ্ণমেণ্ট প্ৰপাৰ্টিৰ ওপৰত যিবিলাক হেৰি আছিলে, যিবিলাক গভৰ্ণমেণ্ট প্ৰপাৰ্টিৰ ওপৰত যিবিলাক আমাৰ ফৰ্ট ছটা সমষ্টিত তেওঁলোকে যথেষ্টখিনি হোৰ্ডিং বেনাৰ ইত্যাদি ৰিমুভ কৰিছে। আৰু আমাক ইলেকশ্যন কমিশ্যনে কৈছে যে আমাৰ যিখিনি গভৰ্ণমেণ্ট প্ৰপাৰ্টি আছে তাৰ পৰা 24 ঘণ্টাৰ ভিতৰত, আৰু আমাৰ যিখিনি পাব্লিক প্ৰপাৰ্টি আছে তাৰ পৰা 48 ঘণ্টাৰ ভিতৰত, আৰু এই আমাৰ ইলেকশ্যন এনাউন্সমেণ্ট কৰাৰ লগে লগে আমাৰ জিলাখনত মৰ্নিং কলক কণ্ডাক্ট কণ্ডাক্ট ইতিমধ্যে ফৰ্চত আহি গৈছে। আৰু সেইমতে আমি গোটেইখিনি MCC ভায়োলেশ্যন আছে সেইখিনি আমি ইতিমধ্যে আমাৰ ইলেকশ্যন কৰিবলৈ আমাৰ ৰেজিষ্টাৰ ফৰ্ম লাগিছে। আৰু আমাৰ ষ্টেটিক ফ্লাইং স্কোৱাড, আমাৰ 18টা ফ্লাইং স্কোৱাড আমি ডিপ্লয় কৰিছোঁ, আৰু আমাৰ 18টা ষ্টেটিক ছাৰ্ভেলেন্স ভিউইং টিম আমি 18টা ডিপ্লয় কৰিছোঁ, আৰু এণ্টি ডিফেচমেণ্ট টিম আমি 12টা ডিপ্লয় কৰিছোঁ গোটেই জিলাখনত। আৰু আমাৰ 6জন কনষ্টিটুৱেঞ্চি মেজিষ্ট্ৰেট আগত